आज राष्ट्रीय डेंगू दिवस है। इस डेंगू दिवस पर धुबरी में भी विभिन्न कार्यक्रमों के साथ ही दिवस मनाया जा रहा है। सुबह 11 बजे से धुबरी के स्वास्थ्य विभाग के संयुक्त निदेशक कार्यालय से डेंगू दिवस के बारे में जागरूकता रैली शुरू की गई। जागरूकता रैली का उद्घाटन स्वास्थ्य विभाग धुबरी के संयुक्त निदेशक डॉक्टर जेबी रॉय ने किया। धुबरी शहर में विभिन्न सड़कों पर यात्रा करने के बाद रैली फिर से संयुक्त निदेशक के कार्यालय पहुंची। बाद में स्वास्थ्य विभाग के बैठक कक्ष में मंथन समारोह के माध्यम से धुबरी के संयुक्त निदेशक डॉक्टर जेबी रॉय के मार्गदर्शन में एक चर्चा बैठक आयोजित की। बैठक में धुबरी मेडिकल कॉलेज और माइक्रोबायोलॉजी विभाग एचओडी की व्याख्याता डॉक्टर दीना राजा, धुबरी स्वास्थ्य विभाग के प्रमुख चिकित्सा एवं स्वास्थ्य अधिकारी डॉक्टर जगदीश कलिता, स्वास्थ्य विभाग के कर्मचारी डॉक्टर नर्स आशा कार्यकर्ता आदि सभी ने भाग लिया। नवभारत समाचार धुबरी, असम से सुकन्या दे की रिपोर्ट। আমাৰ ওপৰৰ পৰা পোৱা গাইডলাইন মতে আমি কাম কৰি আছোঁ। এইটো আমাৰ ধুবুৰী টাউনত চহৰৰ হেডকোৱাৰ্টাৰত আজি ৰেলি এটা হৈ গ'ল আৰু ৰেলিৰ পিছতে আমি ইয়াত সজাগতা শিবিৰ কৰিম আৰু সজাগতা শিবিৰ এই দুটা আমাৰ উল্লেখযোগ্য আমাৰ ফৰটাউন জিলাত মানে হেডকোৱাৰ্টাৰত আৰু আমাৰ ব্লক লেভেলত আমি অলৰেডি নিৰ্দেশ দিছোঁ তেওঁলোকে মাইকিং আৰু সজাগতা শিবিৰ ঠায়ে ঠায়ে মাতিছে আৰুবিলাক হৈ আছে মই খবৰ পাইছোঁ। ধুবুৰী জিলাত ডেংগু আমাৰ ৰোগ প্ৰতিৰোধৰ কাৰণে সজাগতা শিবিৰ আটাইতকৈ সজাগতাৰ পিছতেই আহি যাব যদিও আমাৰ নতুন অভিজ্ঞতা যোৱাবাৰ লৈছিল এইবাৰো লোৱা হ'ব এইটো হ'ল ফ'ৰ্থ ইনজেকশ্যন যাতে ডেংগু একচুৱেলি ক'ত হয় সেই কথাটো আমি জানো চাব যে আমাৰ পানীত হয় আৰু পানী পৰিষ্কাৰ পানীত হয় গতিকে সেই কামখিনিৰ কাৰণে আমি মানুহক এৱেৰ কৰিব লাগে বা বহুত সফল হৈছে আৰু আমাৰ চলি থাকিব এই প্ৰগ্ৰামটো লগতে আমাৰ সগ্নিও চাই দিছে ডেংগুৰ মানে ক্ষেত্ৰ আছেনে একচুৱেলি ডেংগু বেমাৰৰ কোনো চিকিৎসা নাই এইটো চিম্পটমটিক চিকিৎসা নিৰ্দিষ্ট চিকিৎসা নাই সেইকাৰণে আমাৰ ডেংগুৱে হওক কৰোণাই হওক বা বেলেগ ভাইৰেল ডিজিজবিলাকৰ কাৰণে আমি চব চিন্তিত হৈ যাওঁ নাই যে তেওঁলোকৰ যিহেতু চিকিৎসা সুচিকিৎসা নাই সেইকাৰণে আমি মানে যাতে ৰোগটো নহয় তাৰ প্ৰতিৰোধৰ ব্যৱস্থা বেছিকৈ কৰোঁ কথা ডিজিজ এই বেশিরভাগ ক্ষেত্রতেই রোগী ভালো হয়ে যায় ঠিক আছে।